ঘৰৰ ধনিয়া বুটলি পেলাই আহিছোঁ। ঘৰৰ ধনিয়া এয়া মই নিজে কৰিছিলোঁ। যিকোনো বস্তু এটা মানে নিজে কৰিলে তাৰ মানে খোৱাতকৈ মানে যেতিয়া হয় বস্তুটো তেতিয়া মল মানে দেখিয়ে ভাল লাগে নহয় জানো। মোৰ শাকনি বাৰীখন আপোনালোকক দেখুৱাই নাই, কিন্তু দেখুৱাম বাৰু লাহেকৈ। মই অকণমান ব্যস্ত হৈ আছোঁ, দুদিনমানৰ পিছতে ফ্ৰী হ'ম বাৰু অলপ। কিন্তু এতিয়া মই কেইডালমান ছিঙি লৈ যাওঁ দাইলত দিবলৈ। এয়া নিজৰ বাৰীৰ শাক, নিজৰ বাৰীৰ শাক বুটলা মজাই বেলেগ নহয় জানো। মাহঁতে বুটলাৰ নিচিনা লাগিছে, কিন্তু মই শুহঁতে বুটলি আছোঁ, মানে বহুত ভাল লাগে এনেকৈ। এতিয়া ব'লক যাওঁ বাৰীৰ ধনিয়াই দাইলত দিওঁগৈ। সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই, কিন্তু ভিডিঅ' শ্বুট কৰি থোৱা আছে কেইবাটাও, কিন্তু মই এডিট কৰিবলৈ সময় নাই আৰু দিবও পৰা নাই। এতিয়া টিউশ্যন ৰাতিপুৱা কৰিলোঁ, কৰি এতিয়া 9 বাজিলে, সেইকাৰণে মই পটাপট মানে বনাই লওঁ, নহ'লে বহুত দেৰি হৈ যাবগৈ। আকৌ মোৰ যাবলৈও আছে ঘৰৰ ধনিয়া। এতিয়া মই ধুনীয়াকৈ দাইলত দিম আৰু ভাজিখিনি বনাই লওঁ, মানুহ খেলি আছে। বস্তু এটা দেখুৱাই আপোনালোকক লোভ লগাই দিওঁ বুলি ভাবিলোঁ। মেচিন চলি আছে মানে পানী তুলিছোঁ মই, এইটো হৈছে বস্তুটো। চাব দেই, আপোনালোকৰ লোভ লাগিব নাই জানো, কিন্তু মোৰ লোভ লাগে হ'লে এইবিলাক বস্তু দেখি, মানে ফ্ৰেছ বস্তু যে সেয়া চব। প্ৰায় মানে 1.5 কেজিমান হ'ব মাছ, পুখুৰী এটা সিঁচিছে, কিন্তু মানে সিঁচি হোৱাগৈ নাই, ডাঙৰ মাছো ল'ব। এইখিনি ৰাতিপুৱাই মায়ে আনিলেগৈ, তাৰে মই এতিয়া বনাই আছোঁ। আমাৰ তিনিজনীৰ কাৰণে ফ্ৰাই কৰি লৈছোঁ আজি, বৃহস্পতিবাৰ মায়ে নেখায়, সেইটোকে দেখুৱালোঁ। ভাত পানী খাই বৈ মানে ভিডিঅ' কৰিবলৈ নহ'ল, মই চিলাই শিকিবলৈ গ'লোঁ আৰু তাৰপিছত আহিলোঁ বাৰু। আহি পাই আকৌ সোনমানুহৰ লগত অকণমান লাগি মেলি এতিয়া আবেলি হ'ল। ভাবিছোঁ মই কৰা চব্জিৰ মানে খেতিখিনি আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ, অলপ অলপ কৰিছোঁ আৰু। তাকে ব'লক চাওঁ, অকণমান মানে টোপনি টোপনি লাগিছে যে চকুটো ফুলি আছে একেবাৰে, ব'লক চাওঁ। তাতে আৰু দেখিছেনে পাকঘৰৰ একেবাৰে মানে খিৰিকীত এনেকুৱা পাণ এইবোৰ আছে, কিন্তু এইটো পাণ ইমান খাই ভাল নালাগে। এতিয়া ব'লক বাৰীফালে পাক চকু ফুৰাই দিওঁ। এইখিনি মোৰ মানে বাৰীখন ইমান ডাঙৰ নহয়, আচলতে নিজে কোৰ মাৰি মই কৰিছোঁ, মাইকী মানুহে কৰা আৰু, মতা মানুহ নাথাকিলে এনেকুৱা দিগদাৰ হয়। এয়া ধনিয়া অথনি দেখুৱাইছিলোঁ অকণমান, ধনিয়া মানে মাজত খুচৰিলে আৰু এইখিনি, আৰু এইখিনি দিছোঁ মই দীঘলকৈ, 3 দিনমান হৈছে দিয়া। তাৰপিছত এইখিনি হৈছে লাই শাক গুটি সিঁচিছিলোঁ, বেছি ঘন হ'ল। এজোপা আলু এনেই মানে আলু এটা পুতি থৈছিলোঁ, ওলাই গ'ল। ভেন্দি গুটি দিছিলোঁ, কিন্তু মানে প্ৰথম দিয়াখিনিৰ পৰা এই এটাহে ওলালে, ভালকৈ নোলালেই। আকৌ দিছোঁ নতুনকৈ। এইখিনি হৈছে ফ্ৰেঞ্চবিন, ঘন হ'ল, দুজোপা দুটা গুটিকৈ দি দিলোঁ যে দুজোপা দুজোপাই ওলালে। আৰু এইফালে হৈছে বিটৰ গুটি পচাইছিলোঁ মই, এইখিনি বিট। আৰু শেষত আকৌ পিছফালে মানে পিছতীয়াকৈ এইখিনি ফ্ৰেঞ্চবিন হয়তো, আকৌ পিছতীয়াকৈ মানে ফ্ৰেঞ্চবিনৰ গুটি দিছিলোঁ, এইকেইজোপা ওলাইছে। আৰু এই লাইনটোত দিছোঁ আকৌ ভেন্দি, আৰু এইখিনি পালেং সিঁচিছিলোঁ, কিন্তু পালেংখিনি বৰ ভালকৈ নোলালে, সেইডোখৰতে কেইডালমান ওলাইছে। আৰু এই লাইনটো লাই শাক ৰুইছিলোঁ, সেইকেইজোপা ঠন ধৰিছে, যোৱাকালি ৰুলোঁ সেই লাইনটো। আৰু তাৰ মাজতে আছে 3 লাইন মটৰ, গ্ৰীণ মটৰটো দিছোঁ, অকণমান নিজে মানে কৰিব পৰাকৈ আৰু খাব পৰাকৈ কৰিছোঁ, ইমানখিনি আৰু। সেইফালে চাংখনত কুণ্ডলি আছে, এজোপা বেঙেনা, সেইজোপা বেঙেনা ধুনীয়া হৈছে, টেঙাটো লাগি আছে। সেয়াই আৰু মোৰ মানে খৰমৰকৈ কৰা খেতি, কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু সোনমানুহ আজি দেখুৱাই নহ'লে, সেইফালে এতিয়া খোজকাঢ়িব গৈছে, তাত অকণমান খোজকাঢ়িব গৈছে। আৰু মই মানে ঘৰ চৰ সাৰিলোঁ, কিন্তু বাকীখিনি কাম কৰি আছে সেইদিনা। আজি ভিডিঅ'টো ইমান আছিলে, মই কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে শাকৰ বাৰীখন। বাই বাই।